নমস্কার, আশা করছো সকলবিলাক ভালে আছে নিজ নিজ ঘরত। আজি এটা বিশেষ ভিডিও লৈ পেলাই আহিলো। আর কি ভিডিও লৈ আহিলো? আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো গগনা কেনেকে বজাব লাগে। আপোনালোকক আগতে কৈছো আমাৰ পঞ্চবাদ্যৰ বিষয়ে, গতিকে তাৰে এবিধ বাদ্য হল গগনা। গতিকে গগনাত নচাটো আপোনালোকক দেখাইছো কেনেকে নাচিব লাগে গগনাত বজাওঁতে। গতিকে আজিনো কেনেকে বজাব লাগে সেইটো দেখাওঁ। আৰু প্লাস মোৰ লগত আজি বিশেষভাৱে আহিব মোৰ অতি মৰমৰ ছাত্ৰী ৰাজেশ্বৰী কামাত। আৰু তাইকে মই আজি গগনাপাত বজাই কেনেকে বজাব লাগে গগনাপাত সেইটোৱে তাই আজি বজাই পেলাই দেখুৱাব। কিন্তু তাৰ আগতে মই আপোনালোকক দেখাই দিওঁ যে গগনা আমি কেনেকে ধৰিব লাগে। গগনা আমি গগনা বজাওঁতে আমি কেনেকে ধৰিব লাগে বস্তুটো কৈ দিছোঁ আপোনালোকক। গগনাপাত সদায় এই যে যোনটো হেৰি ফালে আছে, আমি গগনাপাত সদায় এনেকৈ ধৰিব লাগে। এনেকৈ গম পাইছেনে বস্তুটো? এনেকৈ ধৰিম আমি। এনেকৈ ধৰি পেলাই গগনাৰ যোনটো আগ এইটো দেখিছোঁ ন আপোনালোকে, এই বস্তুটোত আমি এনেকৈ বা এনেকৈও আমি এইখিনি জেগাত উগাব লাগে। গম পাইছে? আৰু আমি মুখখন ক'ত দিম? এই বস্তুটো এইডাল যে দেখিছে মাজত ভিতৰৰ যে সেইটো, এইডাল আমি জিভা বুলি কওঁ। আৰু এইখিনিতে আমি মুখখন ৰাখিম। ৰাখি পেলাই উশাহৰ টিপতে আমি গগনা বজাওঁ। আমি এনেকৈ উশাহটো কেনেকৈ কৰিব লাগে বস্তুটো, মুখখন আমি এইখিনিতে দিলোঁ, এনেকৈ এইখিনিতে মুখখন দি পেলাই আমি উশাহটো ঘূৰাই পেলাই ভিতৰলৈ এনেকৈ উশাহটো উশাহৰ টিপ বুলি কয় যে উশাহটো দি আমি গগনাটোৰ আৱাজটো ওলাব লাগে। এতিয়া সেই মুখখন য'ত দিব তাৰ পৰা জিভাখনেদি উশাহটো ঘূৰাই ঘূৰাই, গম পাইছেনে কিক্যাওঁ যে ক'লোঁ মই কথাটো, জিভাখনৰ ঘূৰাই ঘূৰাই জিভাইদি অলপমান কিক্যাওঁ বস্তুটো বুজি পাইছেনে? এনেকৈ আপোনালোকে বজাবলৈ চেষ্টা কৰিব, হ'বনে? গম পাইছে? অলপমান দেখাই দিওঁ, তাৰপিছত মই আপোনালোকক গগনাৰ আমি কেইবাটাও মাত্ৰ আছে আজি এটা গগনাৰ সৰু এটা বিট মই ৰাজেশ্বৰে বজাই পেলাই শুনাব। গতিকে প্ৰথমতে আপোনালোকক মই দেখাই দিওঁ যে কেনেকৈ বজাব লাগে। এনেকৈ ধৰিব, ধৰি পেলাই এনেকৈ ধৰি পেলাই এইটো। এতিয়া মই গগনাৰ যোনটো বিট এতিয়া বৰ্তমান ৰাজেশ্বৰীয়ে দেখাব, তাৰে বিটটো মই আপোনাক কৈ দিছোঁ। সেইটো বিট আমি ষোল্ল মাত্ৰাৰে ধৰিছোঁ। কেনেকৈ? পিকাওঁ কিকাওঁ কাওঁ কিকা কিকাওঁ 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 কাওঁ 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 কিকা কিকাওঁ কাওঁ কিকা কিকাওঁ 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 কাওঁ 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 কাওঁ। হ'ল নে ষোল্ল মাত্ৰা? গতিকে আজি এই গগনাবিধ, এই চমু গগনাবিধটো ৰাজেশ্বৰী আপোনালোকক বজাই শুনাব। গতিকে আহক। নমস্কাৰ, মই ৰাজেশ্বৰী কামত পুনে মহাৰাষ্ট্ৰৰ পৰা, আৰু মই নীলাক্ষী বাৰপুৰৰ বিহু শিকি আছোঁ। আজি মই আপোনাক গগনা বজাই দেখুৱাম। গতিকে কেনেকুৱা পালে বাৰু মোক জনাব নিশ্চয় কমেণ্ট ছেকশ্যনত। আৰু আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বিহু পালেহি আৰু মাত্ৰ দুটিমান দিন বাকী আছে, গতিকে আশা কৰিছোঁ মোৰ ভিডিঅ'জবিলাক আপোনালোকে ভিডিঅ'জখিনিৰ পৰা অলপমান আপোনালোকে নাচ শিকিবলৈ সক্ষম হৈছে বুলি আশা কৰিছোঁ। আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ সকলোকে মোক ইমান মৰম দিয়াৰ কাৰণে, যে মোক ইমানখিনি আপোনালোকে মোৰ চেনেলটো আপোনালোকে ভাল পাইছে, প্ৰত্যেকটো টিউটৰিয়েল ভিডিঅ'জ আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰে, তাৰ কাৰণে আকৌ এবাৰ কৈছোঁ ধন্যবাদ। সকলোৱে ভালে থাকক।